এটা ঘৰ তিনিটা কোঠা আৰু এই তিনিটা কোঠা ভৰি আছে শ শ মানুহৰ শৰীৰৰ অংগ প্ৰত্যংগৰে নমস্কাৰ প্ৰিয় দৰ্শক আপোনাক স্বাগতম মই জয়ন্ত মাধৱ গোস্বামী এই মুহূৰ্তত আপোনালোকৰ সন্মুখলৈ আহিছো আপোনালোকক জনাব বিচাৰিম এটা বিশেষ খবৰ আমাৰ যোৰহাটৰ সাংবাদিক গৌতম বৰাৰ অনুসন্ধানত পোহৰলৈ আহিছে এটা ভয়ংকৰ তথ্য হয় এটা ঘৰ আৰু এই ঘৰত তিনিটা কোঠা এতিয়া ভৰি আছে শ শ বটল শ শ টেমা আৰু এই টেমাসমূহত আছে শ শ মানুহৰ অংগ প্ৰত্যংগ কিন্তু কিহৰ কাৰণে হয় এই কথা এই মুহূৰ্তত মই আপোনালোকক জনাব বিচাৰিম মই ক'ব বিচাৰিছোঁ যোৰহাট মেডিকেল কলেজ হাস্পতালৰ মৰ্গৰ কথা জে এম চি এইচৰ মৰ্গৰ তিনিটাকৈ কোঠা এতিয়া ভৰি আছে শ শ বটল শ শ টেমাৰে য'ত আছে শ শ মানুহৰ শৰীৰত বিভিন্ন অংগ প্ৰত্যংগ কিন্তু কিয় দৰাচলতে এই টেমাসমূহত থকা শ শ অংগ প্ৰত্যংগই আচলতে প্ৰতিনিধিত্ব কৰি আহিছে যোৰহাটৰ বিভিন্ন থানাত ৰুজু হৈ থকা গোচৰত যি সময়ত এই অংগ প্ৰত্যংগসমূহ ফৰেনচিক লেবৰেটৰীলৈ পঠিয়াব লাগিছিল অনুসন্ধানৰ বাবে তদন্তৰ বাবে কিন্তু তাকে নকৰি বছৰ বছৰ ধৰি মৰ্গত এনেদৰে পৰি ৰৈছে শ শ টেমা আৰু বটল য'ত আছে হাজাৰ হাজাৰ মানুহৰ অংগ প্ৰত্যংগ হয় 2012 চনৰ পৰাই জে এম চি এইচৰ মৰ্গত এনেদৰে পৰি ৰৈছে হাজাৰ হাজাৰ মানুহৰ শৰীৰৰ অংগ প্ৰত্যংগসমূহ আৰু এই বটলসমূহে এতিয়া বহু প্ৰশ্নৰ সৃষ্টি কৰিছে তদন্তৰ নামত সংগ্ৰহ কৰা হাজাৰ হাজাৰ মানুহৰ শৰীৰৰ অংগ প্ৰত্যংগসমূহ ফৰেনচিক গৱেষণাগাৰলৈ প্ৰেৰণ নকৰাৰ পৰিৱৰ্তে কিয় এনেদৰে অনাদৃত কৰি পেলাই ৰখা হ'ল ফৰেনচিক পৰীক্ষাৰ বাবে সংগ্ৰহ কৰা এই অংগ প্ৰত্যংগসমূহ কিয় আজিও প্ৰেৰণ কৰা নহ'ল আৰু তাৰ লগতে প্ৰশ্নৰ উদয় হৈছে যে বছৰ বছৰ ধৰি এনেদৰে অংগ প্ৰত্যংগৰে ভৰপূৰ এই টেমাসমূহৰ বিপৰীতে ৰুজু হৈ থকা গোচৰসমূহ নিষ্পত্তি নহ'ল নেকি আজি পৰ্যন্ত এটা ডাঙৰ প্ৰশ্ন আজি আমি এটা যি দৃশ্য দেখুৱাবলৈ আহিছোঁ সেই দৃশ্যই অসম আৰক্ষীৰ তদন্তৰ ক্ষেত্ৰত যে কিমান হিনদেৰহি আছে সেই কথা জল জল পটপটকৈ ফুটাই তুলিব আৰু এই যিসমূহ বটল আমি দেখুৱাইছোঁ সেই বটলসমূহত সংৰক্ষণ কৰি থোৱা হৈছে বহু মৃত লোকৰ শৰীৰৰ বিভিন্ন অংগ আৰু যিসমূহ অংগ তেওঁলোকৰ সেই ঘটনাসমূহৰ সেই অপৰাধজনিত ঘটনাসমূহৰ তদন্তৰ ক্ষেত্ৰত যি মৰণোত্তৰ পৰীক্ষা কৰা হয় আৰু সেই মৰণোত্তৰ পৰীক্ষা কৰাৰ পিছত তেওঁলোকৰ শৰীৰৰ ভিতৰৰ সেই অংগসমূহৰ পুনৰ উচ্চ পৰ্যায়ৰ ফৰেনচিক পৰীক্ষা কৰাৰ বাবে প্ৰেৰণ কৰিব লাগে দৰাচলতে যি তদন্তকাৰী বিষয়া তেওঁলোকে প্ৰেৰণ কৰিব লাগে কিন্তু আপোনালোকে জানি আচৰিত হ'ব যে বহু বছৰ ধৰি এনেধৰণৰ সংৰক্ষণ কৰি থোৱা অৱস্থাতে আছে য'ত নেকি ফৰেনচিক উচ্চ পৰ্যায়ৰ তদন্তৰ বাবে পৰীক্ষাৰ বাবে ফৰেনচিক বিজ্ঞানাগাৰলৈ প্ৰেৰণ কৰিব লাগিছিলে সেয়া নকৰাকৈ ইয়াতে থোৱা হৈছে উল্লেখযোগ্য যে মুখ্যমন্ত্ৰীগৰাকীয়ে যি সময়ত তদন্তৰ বাবে বিজ্ঞানসন্মত অনুসন্ধানৰ কথা কৈছে ফৰেনচিক ছায়েন্সৰ ব্যৱহাৰৰ কথা কৈ আহিছে তেনে সময়তে যোৰহাটৰ এই কাণ্ডই দৰাচলতে কি সূচাইছে বছৰ বছৰ ধৰি এই ৰুজু হৈ থকা এই গোচৰসমূহ কিয় এনেদৰে নিষ্পত্তি নোহোৱাকৈ পৰি ৰ'ল ফৰেনচিক গৱেষণাগাৰলৈ প্ৰেৰণ কৰাৰ বাবে সংগ্ৰহ কৰা এইসমূহ নমুনা কিয় প্ৰেৰণ কৰা নহ'ল ক'ত গাফিলতি ৰৈ গ'ল আৰক্ষী প্ৰশাসনৰ তদন্তৰ ক্ষেত্ৰত চূড়ান্ত ক'ৰবাত গাফিলতি আছে নেকি এনেধৰণৰ প্ৰশ্নৰ এই মুহূৰ্তত উদয় হৈছে যি সময়ত মুখ্যমন্ত্ৰীগৰাকীয়ে বিজ্ঞানসন্মত তদন্তৰ কথা কৈছে যি সময়ত ৰাজ্যত ফৰেনচিক বিশ্ববিদ্যালয় স্থাপন কৰা হৈছে তেনে সময়তে কিন্তু জে এম চি এইচৰ মৰ্গৰ এই দৃশ্যই বিপৰীত ছবি এখনে দুৰ্গমাই তুলিছে আৰু এই ক্ষেত্ৰত সংশ্লিষ্ট বিভাগে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া নিশ্চয় লক্ষণীয় হ'ব আমাৰ যোৰহাটৰ সাংবাদিক গৌতম বৰাই দৃষ্টি ৰাখিব এই গুৰুত্বপূৰ্ণ বিষয়টোত